नमस्कार रिंजुमणिज किचेन मैं पुनर्बार आपनलोक सकलके स्वागतम जानाइछो। आजि मैं आपनलोकर कारणे लैछो पिठागुरिये बनुवा केकर एटा रेसिपी। एइदरे जदि केकटो बनाय बहुत कोमलहय खाबलेओ भाल हय। आपनलोके जि सकले एतियालके एइ धरने पिठागुरिये केक बनुवा नाय एबार बनाय साबो पारिबो। रेसिपिटो हेखर लेके चाइ जाबो। तेनहले आहकसुन देरि नकरि रेसिपिटो माजलै जाउ। केकटो बनाबर कारणे मैं केक टिन एटा रिफाइन्ड अइल हानि लम। आपनलोके केक टिनर हलनि एटा स्टीलर टिफिनटो केकटो बनाब पारे। इतना मैं ये भलको रिफाइन तेल हानि लैसो जाते केक तो भल्के ऊल्हे भल्क तल हानि लब। इतना मैं केकर टीन सजाते बगा कागज कटि लैसो इते इतो तल हानि लम। आपनलोके सलनी बाटार पेपारो लब पारे। ये भल्क मैं तल हानि लैसो केक टीन तो रेडी हो गल। इतना मैं मिक्सार जार एटा लैसो कणी तीन लैसो आपनलोके दुटा कणी दिए केक तो बनाब पारे। मैं तीन कणी लैसो इदे मैं लाहेक कणीक भांगी लैसो। आपनलोके इच्छा करिले कणीर मिश्रणखिनि हेंड विक्स बा एखन हेटारिरो भालकै फेटि लब पारे जेतियालके सेनिखिनि भालकै मिक्स होइ ना जाय। मय मिक्सार जारते दिसु तेतिया समयतो अकनमान कम लागे। एतिया मय यात साखुआ कपर जुखारे एक कप सेनि दिसु। आपनलोके सेनितो निजर हिसाबत कम बेसि कय दिब पारे। लगते आधा कप रिफाइनल दि दिसु। एतिया मय सकलोखिनि भालकै ग्राइंड करि लम। एयास कणीर मिश्रणखिनि मय भालकै ग्राइंड करि ललु। एतिया मय बाउल एटा लै लिसु लाहेकै कणीर मिश्रणखिनि दरे ढालि दिसु। এইদৰে লাহেকৈ ঢালি লব। এতিয়া মই শুকান সামগ্ৰীখিনি ভালকৈ চালি লম। এখন চেকনি লৈছো লগতে চাহ খোৱা কাপৰ জোখাৰে শুকান পিঠাগুৰি একাপ লৈছো। আপোনালোকে যিকোনো ভাত খোৱা চাউলৰ পিঠাগুৰি লব পাৰে। লগতে আধা কাপ ময়দা দিছো। লগতে সৰু চামুচে এচামুচ বেকিং পাউডাৰ লগতে আধা চামুচতকৈ অকণমান কম বেকিং পাউডাৰ দি দিছো। লগতে এচিকুটমান নিমখ দিছো টেষ্টটো বেলেন্স হ'বৰ কাৰণে। এতিয়া মই সকলোখিনি ভালকৈ চালি লৈছো। এইদৰে সকলোখিনি ভালকৈ চালি লব। এতিয়া মই এখন হেতাৰ সহায়ৰে সকলোখিনি ভালকৈ মিক্স কৰি লম। এদৰে লাহে লাহে কৈ সকলোখিনি ভালকৈ মিক্স কৰি লব যাতে সকলোখিনি ভালকৈ মিক্স হৈ যায়। আপোনালোকৰ যদি কেকৰ বেটাৰটো অকণমান ডাট হয় তেতিয়া গাখীৰ বা পানী অকণমান দি দিব। মই কিন্তু একো দিব লগা হোৱা নাই যিহেতু মই কণী তিনিটা লৈছিলো। কেকৰ বেটাৰটো সদায় ওপৰৰ পৰতে ৰিবনডালৰ দৰে পৰিব লাগে তেতিয়া কেকটো কোমল হয় খাবলৈও ভাল হয়। মই ফ্লেভাৰৰ কাৰণে ইলাচি অকণমান দি দিছো তেতিয়া গোন্ধটো খুব ধুনীয়া হয়। এইদৰে মই লাহেকৈ সকলোখিনি ভালকৈ মিক্স কৰি ললোঁ। কেকৰ বেটাৰটো ৰেডি হৈ গ'ল। এতিয়া মই কেক কিন্তু লৈ লৈছোঁ। এতিয়া মই লাহেকৈ কেকৰ বেটাৰখিনি কেক কিন্তু ঢালি দিছোঁ। এইদৰে লাহেকৈ ঢালি দিব। কেকৰ বেটাৰখিনি মই কেক কিন্তু এইদৰে ভালকৈ ঢালি ললোঁ। এতিয়া মই টুটি ফুটি অকণমান লৈ লৈছোঁ তাতে ময়দা অকণমান সানি লৈছোঁ। আপোনালোকে ইয়াৰ সলনি চেৰিও ল'ব পাৰে বা একো নিদিয়াকৈও কেকটো বনাব পাৰে। এইদৰে অকণমান ময়দা সানি ল'ব আৰু কেক কিন্তু মই এইদৰে অকণমান টেপটেপাই দিছোঁ যাতে এয়াৰ বাবলছবোৰ ওলাই যায়। এদৰে মই লাহেকৈ টুটি ফুটিখিনি দি দিছোঁ। যিহেতু মই কেকটো কেৰাহীত বনাম কেৰাহীখন দহ মিনিটৰ কাৰণে মই প্ৰিহিট কৰি ৰাখিছিলোঁ। এতিয়া মই লাহেকৈ ইয়াতে ষ্টেণ্ডডাল দি দিছোঁ আৰু কেকৰ টিনটো ইয়াতে দি দিছোঁ আৰু পঞ্চল্লিছ পঞ্চাছ মিনিটৰ কাৰণে কেকটো বেক হ'বলৈ দিম। গেছৰ ফ্লেমটো ল'ত ৰাখিছোঁ। কেকটো সম্পূৰ্ণ পঞ্চাছ মিনিটৰ পাছতে আপোনালোকক দেখাইছোঁ। এয়া চাওক কেকটো খুব ধুনীয়াকৈ ফুলিলে। এইদৰে ষ্টিক এডাল সুমাই দিছোঁ। এয়া চাওক কেঁচা বেটাৰ লাগি অহা নাই ভালকৈ সিজিলে কেকটো। এতিয়া মই লাহেকৈ কেকটো নমাই ল'ম। এতিয়া মই চুৰি এখন লৈ লৈছোঁ লাহেকৈ কিনাৰ চাইডটো এইদৰে কাটি লৈছোঁ যাতে ধুনীয়াকৈ কেকটো ওলাই আহে। কেকটো মই আপোনালোকক গৰমে গৰমে উলিয়াই দেখাইছোঁ। এয়া চাওক কেকটো খুব ধুনীয়াকৈ ওলাই আহিছে। এতিয়া মই লাহেকৈ কাগজখন আঁতৰাই লৈছোঁ। এয়া চাওক কেকটো খুব ধুনীয়াকৈ ফুলিছে। এয়া দেখিছেনে কেকটো খুব ধুনীয়া আৰু কোমল হৈছে। আপোনালোকে যিসকলে এতিয়ালৈকে এই ধৰণে পিঠাগুৰিয়ে কেক বনোৱা নাই বা বনাই চাব খাই বহুত বেছি ভাল পাব। এতিয়া মই এডোখৰ আপোনালোকক কাটি দেখাম। এয়া চাওক কাটোতে গমেই পাইছে যে কেকটো কিমান কোমল হৈছে আৰু খাবলৈ বহুত বেছি ভাল হয়। এয়া দেখিছেনে পিঠাগুৰিয়ে বনোৱা কেক বহুত কোমল হৈছে আৰু খাবলৈ বহুত বেছি ভাল হৈছিল। আপোনালোকে যিসকলে এতিয়ালৈকে এই ধৰণে বনোৱা নাই বা বনাই চাব খাই ভাল পাব। আজি মোৰ ৰেচিপিটো চাই যদি ভাল পালে লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব। লগতে যিসকলে মোৰ চেনেলটো নতুনকৈ চাইছে প্লিজ মোক ছাবস্ক্ৰাইব কৰি দিব আৰু কাষতে থকা বেল আইকনটো টিপি অল কৰি দিব। তেতিয়াহে মোৰ আহিবলগীয়া সকলোবোৰ ভিডিঅ' নটিফিকেশ্যন পাই থাকিব। ৰেচিপিটো শেষৰলৈকে চোৱাৰ বাবে বহুত বহুত ধন্যবাদ। তেনেহ'লে আজিলৈ আহিছোঁ। ধন্যবাদ।